Congratulations ভাই তোমার চ্যানেলে 1k সাবস্ক্রাইবার অতিক্রম কৰিবলৈ সক্ষম হল SJR Vlogs सुनजोती भाई बहुत Oh my God तुम्हारा जल्दी से इतना जल्दी 1k सब्सक्राइबर हो गया और आज भिडियो तो कोनो ধৰণৰ ব্লগিং ভিডিও নহয় জাস্ট এটা আপডেট হয় আপোনালোকৰ কাৰণে বা আপোনালোকৰ কাৰণে জাস্ট এটা ভিডিও হয় কিন্তু মোৰ কাৰণে বহুত বেছি এটা হ্যাপি মোমেন্ট হয় মোৰ কাৰণে এটা বহুত ডাঙৰ এটা এচিভমেন্ট হয় তো হেল্লো ফ্ৰেণ্ডছ নমস্কাৰ এণ্ড ওয়েলকাম বেক টু মাই ইউটিউব চেনেল SJR Vlogs তো ফ্ৰেণ্ডছ এই ভাল খবৰটো কি কাৰণত মই ইমান বেছি হ্যাপি হৈছো কি কাৰণত বহুত বেছি এক্সাইটেড হৈছো গুটেখিনি আপোনালোকক জনাবৰ কাৰণে এটা ভাল ঠাই লৈ গৈ আছো ইয়াতে সেই গুটেখিনি আপোনালোকক জনাই নিদিও কি কাৰণত মোৰ মনটো বহুত বেছি ভাল হৈছে বহুত বেছি এক্সাইটেড হৈছে গুটেখিনি আপোনালোকক জনাই আছো গুটেখিনি আপোনালোকক খুলি গৈ আছো কেনেকুৱা গুটেখিনি তো বলো ফ্ৰেণ্ডছ আৰু চাই থাকক ভিডিওটো একদম লৈকে লেটস বিগিন তো এতিয়া ডাইৰেক্ট গৈ লওক পাইছো আপোনালোক এটা ধুনীয়া লোকেশ্যনত তাত গৈ ধুনীয়াকৈ গোটেইখিনি কি কাৰণে ইমান বেছি হেপি গোটেইখিনি আপোনালোক জনাইছো পুৰা ধুনীয়াকৈ যাতে আপোনালোকৰ লগত ধুনীয়াকৈ কথাখিনি শ্বেয়াৰ কৰিব পাৰো তেনেকুৱা এটা ঠাইত গৈ ধুনীয়াকৈ আপোনালোক লগ পাই আছো ডাইৰেক্ট গৈ তাত তো চলো লগ পাই আছো ডাইৰেক্ট গৈ এটা ভাল লোকেশ্যনত A few moments later. তো ফ্ৰেণ্ডছ ফাইনেলি এটা ধুনীয়া জায়গাত আহি পালো এটা ধুনীয়া লোকেশ্যনত যেটো আপোনালোকক কৈছিলো যে এটা ধুনীয়া লোকেশ্যনত লাগি লৈ যাম তাত গৈ ধুনীয়াকৈ গোটেইখিনি খুলি মিলি কম বুলি কৈছিলো তো ফাইনেলি এটা ধুনীয়া চুংচান জায়গাত আহি পালো ইফালে পুৰা মানে নিজৰা কুলু কুলু ধনী বৈ আছে পুৰা এতিয়া ধুনীয়া এটা পৰিৱেশত আহি ইয়াতে ধুনীয়াকৈ বহি লৈছো গোটেইখিনি আপোনালোকক জনাই আছো তো ফ্ৰেণ্ডছ কথাটো হ'ল যে ফাইনেলি কেইদিনমান আগত মোৰ চেনেলে 1k সাবস্ক্ৰাইবাৰ বহুত কষ্ট মানে আপোনালোকৰ অলপ সাপোৰ্ট আৰু মোৰ অকমান কষ্টৰ কাৰণে 1k সাবস্ক্ৰাইবাৰ কমপ্লিট কৰিবলৈ সক্ষম হৈছে যদিও 1k হয় মোৰ কাৰণে হেতু এটা বহুত ডাঙৰ এচিভমেন্ট হয় মানে বহুত ডাঙৰ এটা চ্যালেঞ্জিং আছিল মানে 1k সাবস্ক্ৰাইবাৰ কমপ্লিট কৰাটো তো ফাইনেলি মোৰ চেনেলে 1k সাবস্ক্ৰাইবাৰ কমপ্লিট কৰিবলৈ মানে বিট কৰিবলৈ সক্ষম হৈছে তো প্ৰত্যেকজন ইউটিউবাৰৰে মানে এটা সপোন থাকে যে ফাৰ্স্ট স্টেজ মানে 1k সাবস্ক্ৰাইবাৰ কমপ্লিট কৰাটো এটা বহুত মানে কষ্ট হয় আৰু প্ৰত্যেকজন ইউটিউবাৰৰে লাগিলে হি এতিয়া যিমান ডাঙৰ ইউটিউবাৰে নহওক কিয় মানে লাগিলে এতিয়া সেই ইউটিউবাৰজন যিমান মিলিয়ন সাবস্ক্ৰাইবাৰ লৈ বহি নাথাকক কিয় ফেচ মিলিয়ন সাবস্ক্ৰাইবাৰ লৈ থকা ইউটিউবাৰজনৰো মানে 1k সাবস্ক্ৰাইব কমপ্লিট কৰোঁতে বহুত কষ্ট হৈছে ফাইনেলি মোৰ চেনেলেও 1k সাবস্ক্ৰাইবাৰ কমপ্লিট কৰিবলৈ সক্ষম হ'ল তো বহুত বেছি মনটো ভাল লাগিছে আৰু বহুত বেছি এক্সাইটেড হৈ আছো তো আপোনালোকক কৈছিলে নহয় কি কাৰণে মই বহুত বেছি হেপি হৈ আছো তো ফ্ৰেণ্ডছ আপোনালোকে এনেকৈয়ে মোক সাপোৰ্ট কৰি যাব তো আপোনালোকৰ কাৰণে মই ধুনীয়া ধুনীয়া ভিডিঅ' ধুনীয়া কণ্টেণ্ট দিবৰ কাৰণে চেষ্টা কৰি থাকিম আপোনালোকে এনেকৈ সদায় সাপোৰ্ট কৰি থাকিব আপোনালোকৰ সাপোৰ্ট পালে মানে ভিডিঅ' চিডিঅ' বনোৱাবিলাকত অলপ উৎসাহ পোৱা যায় তো এনেকৈ সদায় সাপোৰ্ট কৰি যাব তো ফ্ৰেণ্ডছ এই যাত্ৰাত মোক বহুতে হেল্প কৰিছে বহুতে সাপোৰ্ট কৰিছে মোৰ 1k যদিও বেলেগৰ কাৰণে 1k তো মোৰ কাৰণে সেইটো এটা বহুত ডাঙৰ এচিভমেন্ট হয় তো এই যাত্ৰাত বহুতে সাপোৰ্ট কৰিছে যিসকলে মোক এই যাত্ৰাত সাপোৰ্ট কৰিছে আৰু স্পেশালি যিসকল মোৰ সাবস্ক্ৰাইবাৰ আছে সেইসকলক বহুত থেংক ইউ সকলোকে বহুত ধন্যবাদ যিসকলে মোক এই যাত্ৰাত সাপোৰ্ট কৰিছে তো এনেকৈ আগলৈ ধুনীয়াকৈ সাপোৰ্ট কৰি যাব যাতে আপোনালোকৰ কাৰণে ভাল কণ্টেণ্ট ভাল ভিডিঅ' দিব মানে ভাল ভিডিঅ' দিব পাৰো তো এনেকৈ আপোনালোকে আগলৈ আশীৰ্বাদ কৰিব আগলৈ সাপোৰ্ট কৰিব তো সকলোকে বহুত ধন্যবাদ এই যাত্ৰাত মোক মানে বহুত কেইজন ফ্ৰেণ্ডে সাপোৰ্ট কৰিছে তো স্পেশালি কেইজনমান বন্ধুৰ ক্লাছ ফ্ৰেণ্ড মানে মোৰ ফ্ৰেণ্ড বিকাশ সকলোৰে পৰিচিত অসমৰ টপ ইউটিউবাৰ মানে বিকাশ ফ্ৰম আই লাভ ট্ৰেভেল এণ্ড ফুড তেখেতে মোক ধুনীয়াকৈ উইচ কৰিছে কংগ্ৰেচুলেশ্যন দি উইচ কৰিছে তো কেনেকৈ উইচ কৰিছে আপোনালোকক কোনে মোৰ এই যাত্ৰাত মানে সাপোৰ্ট কৰিছে আৰু কোনে ধুনীয়াকৈ 1k সাবস্ক্ৰাইবাৰ কমপ্লিট হোৱাৰ কাৰণে মোক উইচ কৰিছে গোটেইখিনি আপোনালোকক দেখাই আছো তো চাই লওক Congratulations ভাই তোমার চ্যানেলে 1k সাবস্ক্রাইবার অতিক্রম কৰিবলৈ সক্ষম হল SJR Vlogs सुनजोती ভাই বহুত মিনি কংগ্ৰেচুলেশ্যনছ এনেকৈ আৰু ভাল ব্লগ বনাই আগুৱাই গৈ থকা মোৰ ফালৰ পৰা পুৰা শুভেচ্ছা থাকিলে বেষ্ট অফ লাক উইশ কৰাৰ কাৰণে বহুত ধন্যবাদ বিকাশ ভাই একদম দিল সে থ্যাংক ইউ সো মাচ SJR Vlog you have just completed 1k subscriber oh my God तुम्हारा जल्दी से इतना जल्दी 1k सब्सक्राइबर हो गया और बेस्ट विशेष तुम्हारे लिए और भाई लोग इनको सब्सक्राइब करो शेयर करो कमेंट करो जो भी कुछ भी करो भाई को आगे बढ़ाओ और सुनजोती बेस्ट विशेष तुम्हारे लिए हमेशा की तरह और बिग थम्स अप सुनजोती बेस्ट ऑफ लक थैंक यू सो मच नील भाई Congratulations bro SJR Vlogs তুমি তোমাৰ এতিয়া বৰ্তমান 1000 সাবস্ক্ৰাইবাৰ হৈ গল তো তুমি এতিয়া 1000 পৰা লাহে বাঢ়ি থাকা 10000 হওক তাৰে কামনা কৰো বেষ্ট অফ থ্যাংক ইউ সো মাচ দিগন্ত কংগ্ৰেচুলেশ্যন SJR Vlogs for 1000 সাবস্ক্ৰাইবাৰ অল দা বেষ্ট তো ফ্ৰেণ্ডছ যেটো আপোনালোকক আপডেট দিম বুলি কৈছিল সিম্পল আপডেট আছে আপোনালোকৰ কাৰণে তো এইটোৱে আছিল সেই আপডেটটো মোৰ মানে বহুত বেছি হেপি যেহেতু মোৰ 1k সাবস্ক্ৰাইবাৰ মানে কমপ্লিট কৰিবলৈ সক্ষম হ'ল তো ভিডিঅ'বিলাক যাতে সম্পূৰ্ণকৈ চাই তো এনেকৈ আগলৈ সাপোৰ্ট কৰি যাব তো এটা ধুনীয়া লোকেশ্যনৰ পৰা আপোনালোকক বহুত ধন্যবাদ এটা ধুনীয়া লোকেশ্যনৰ পৰা আপোনালোকক বহুত থেংক ইউ তো ফ্ৰেণ্ডছ আজি ভিডিঅ'টো ইমানে জাষ্ট এটা আপডেট আছিল আপোনালোকৰ কাৰণে যেহেতু
আপোনালোকো মোৰ ফেমিলি হয়, যিহেতু আপোনালোকে মোৰ ছাবস্ক্ৰাইবাৰ বা ফেমিলি হয়, আপোনালোকক এই কথাটো জনাই দিয়াৰ বহুত বেছি দৰকাৰ আছিল। তো সকলোকে বহুত বহুত ধন্যবাদ, পুনৰ এবাৰ বহুত বেছি থেংক ইউ। তো আজিৰ ভিডিঅ'টো ইমানেই আছিলে। যদি ভিডিঅ'টো চাই ভাল পালে ভিডিঅ'টো এটা লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, আৰু কেনেকুৱা পালে আপোনাৰ মতামত কমেণ্ট কৰি জনাই দিব, আৰু যিসকলে এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই পুৰা ফটাফট ছাবস্ক্ৰাইব কৰি দিয়ক। তেতিয়াহ'লে লগ পাম বেলেগ এদিন বেলেগ এটা ধুনীয়া ব্লগত। তেতিয়ালৈকে টেক কেয়াৰ, জয় আই অসম, বাই বাই। जना जी मैनू छड़ के नहीं जाना कदी, झूठे वादे सही दिल से निभाना कदी, लंबी रातें सही ख्वाब तो दिखाना कदी, मैं हूँ तारा तेरा चांद बन जाना कदी, परदेसी तेनों जरा जिस्म का शौक नहीं, दिल दीवाना।